এটা তাৰিখ মনত ৰাখক আৰু সেই তাৰিখটোৰ পাছৰ পৰা নেপাব এটা বিশেষ বস্তু। আমি ভালদৰে বুজাই দিছোঁ, শুনক। 30 ছেপ্টেম্বৰৰ পৰা আৰু নচলিব 2000 টকীয়া নোট। আমি প্ৰথমে বস্তু বুলি উল্লেখ কৰিছিলোঁ, কিন্তু ভালদৰে শুনক এই বাতৰি। 2000 টকীয়া নোটখন আৰু 30 ছেপ্টেম্বৰৰ পৰা নচলিব। 30 ছেপ্টেম্বৰৰ পাছত আৰু নাপাব 2000 টকীয়া নোটখন। এতিয়াৰ পৰা আৰু কোনেও গ্ৰহণ নকৰে আপোনাৰ লগত থকা 2000 টকীয়া নোটখন। 2000 টকীয়া নোটখন আপোনাৰ পকেটত আছে, আপোনাৰ এতিয়া অকণমান হ'লেও ভাল লাগি আছে যে 2000 টকা আছে। কিন্তু অক্টোবৰৰ 1 তাৰিখৰ পৰা সেই অনুভৱটো আৰু আপুনি কৰিব নোৱাৰে, কিয়নো আজি এই মুহূৰ্তলৈকে অতি মূল্যৱান যেন লাগি থকা এই 2000 টকীয়া নোটখন 1 অক্টোবৰৰ পৰা অচল হৈ পৰিব। নোট একেখনেই, মাত্ৰ 2টামান তাৰিখৰ পাৰ্থক্য। আজিলৈকে আপোনাৰ নিজকে ধনী ধনী অনুভৱ হৈ আছে যে 2000 টকীয়া আপোনাৰ লগত আছে, কিন্তু 1 তাৰিখৰ পৰা আপুনি হয়তো ঘূৰি চাবলগীয়াও নহ'ব পাৰে 2000 টকীয়া নোটখন। আমি জনাইছোঁ এটা বিশেষ খবৰ, 30 ছেপ্টেম্বৰৰ পাছত প্ৰচলন বন্ধ হৈ পৰিব 2000 টকীয়া নোটৰ। 30 ছেপ্টেম্বৰৰ পৰা আৰু নচলিব 2000 টকীয়া নোট। এতিয়াৰ পৰা আৰু কোনেও গ্ৰহণ নকৰে আপোনাৰ লগত থকা 2000 টকীয়া নোট। আমাজনৰ পৰা সামগ্ৰী ক্ৰয় কৰিলেও এতিয়া 2000 টকীয়া নোট গ্ৰহণ নকৰে। এই মুহূৰ্তলৈকে 93% 2000 টকীয়া নোট লাভ কৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। আপোনাৰ হাতত যদি 2000 টকীয়া নোট আছে, এতিয়াই জমা কৰক বেংকত। 30 ছেপ্টেম্বৰৰ পাছত কিন্তু প্ৰচলন বন্ধ হৈ পৰিব 2000 টকীয়া নোট। আজি 27 তাৰিখ, মাত্ৰ 2 দিন। আমি জনাইছোঁ এটা বিশেষ বাতৰি, আপোনাৰ হাতত যদি 2000 টকীয়া নোট আছে, তেনেহ'লে অতি শীঘ্ৰে জমা কৰক। ত্ৰিশ ছেপ্টেম্বৰৰ পাছত আৰু নচলিব 2000 টকীয়া নোট। এই মুহূৰ্তলৈকে 93% নোট জমা হৈছে বেংকত। 30 ছেপ্টেম্বৰৰ পাছত প্ৰচলন বন্ধ হৈ পৰিব। 30 ছেপ্টেম্বৰৰ মনত ৰাখক,